হয় নলবাৰী সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ উচ্ছেদ অভিযান আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ এই শালবাৰী পাৰ্ট ওৱানত এই শালবাৰী পাৰ্ট ওৱানত দেখা গৈছে যে ঈদগাহ ময়দানকে ধৰি ইয়াৰ যি মাদ্ৰাছাসমূহ ইতিমধ্যে যি অবৈধভাৱে সাজি পেলাই বসবাস কৰি আছিল আৰু সেই মাদ্ৰাছা আৰু ঈদগাহ ময়দান ইতিমধ্যে যি উচ্ছেদ অভিযান চলা পৰিলক্ষিত হৈছে News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ এনেধৰণৰ যি জে চি বিৰ সহায়েৰে যি ঈদগাহ ময়দান এনেধৰণৰ যি উচ্ছেদ চলাই আছে অবৈধভাৱে ইয়াত যি ঘৰ সজাৰ লগতে যি ঈদগাহ ময়দান ইয়াত সাজিছিল আৰু এই ঈদগাহ ময়দান ইতিমধ্যে গোৱালপাৰা আৰক্ষী প্ৰশাসনে এনেধৰণৰ উচ্ছেদ অভিযান চলাইছে আৰু বিশাল আৰক্ষী বাহিনী CRPF আৰু বন বিভাগৰ লোক আহি পেলাই এনেধৰণৰ উচ্ছেদ অভিযান চলা পৰিলক্ষিত হৈছে প্ৰায় 1000 বিঘা মাটিৰ প্ৰায় 500 বিঘা মাটি এনেধৰণে অবৈধভাৱে ইয়াৰ লোকসকলে ইয়াত বসবাস কৰি আছিল আৰু আৰক্ষী প্ৰশাসনৰ পৰা ইতিমধ্যে বাৰম্বাৰ ইয়াতে এই জাননী প্ৰেৰণ কৰাৰ পাছতো কিন্তু ইয়াৰ লোকসকলে এই ঠাই এৰা নাছিল আজি দেখা গৈছে এনেধৰণৰ আৰক্ষী প্ৰশাসনে বিশাল আৰক্ষী CRPF বন বিভাগৰ লোক লৈ আহি পেলাই এনেধৰণৰ উচ্ছেদ অভিযান চলা পৰিলক্ষিত হৈছে আমি দেখুৱাই আছোঁ এনেধৰণৰ যি উচ্ছেদ অভিযানৰ দৃশ্য News18 অসম নৰ্থ ইষ্টৰ দৰ্শক কোৱাৰে পৰা আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ এতিয়া দেখুৱাই আছোঁ যি শালবাৰী পাৰ্ট ওৱানৰ দৃশ্য দেখুৱাই আছে এনেধৰণৰ যি ঈদগাহ ময়দান এই ঈদগাহ ময়দানত এটা উচ্ছেদ অভিযান চলাই আছে আৰু লগতে দেখা গৈছে যি মাদ্ৰাছা আৰু অবৈধভাৱে যি বাস কৰা যি বাসগৃহসমূহ কিন্তু যি 10খন JCBৰ সহায়ত এনেধৰণৰ উচ্ছেদ চলা পৰিলক্ষিত হৈছে আৰু কোনো অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে দেখা গৈছে আৰক্ষী বা CRPF বাহিনী ইতিমধ্যে সষ্টম হৈ আছে আমি দেখুৱাইছোঁ এনেধৰণৰ ঈদগাহ ময়দানৰ দৃশ্য দেখুৱাই আছোঁ এনেধৰণৰ JCBৰ সহায়েৰে যি ঈদগাহ ময়দানটো এনেধৰণৰ যি উচ্ছেদ চলা পৰিলক্ষিত হৈছে পোনপটীয়াভাৱে দেখুৱাই আছোঁ News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰ সংৰক্ষিত বনাঞ্চলৰ যি নলবাৰী বনাঞ্চলৰ পৰা দেখুৱাই আছোঁ যে উচ্ছেদ অভিযানৰ দৃশ্য দেখুৱাই আছোঁ ঈদগাহ ময়দানৰ উচ্ছেদ চলা পৰিলক্ষিত হৈছে প্ৰায় 10খনকৈ যি JCBৰ সহায়ত এনেধৰণৰ উচ্ছেদ চলা পৰিলক্ষিত হৈছে মই পুনৰ কৈছোঁ গোৱালপাৰা জিলাৰ লক্ষীপুৰ বনাঞ্চলৰ অন্তৰ্গত যি নলবাৰী সংৰক্ষিত বনাঞ্চলৰ যি উচ্ছেদ অভিযানৰ দৃশ্য দেখুৱাই আছোঁ এনেধৰণৰ ঈদগাহ ময়দানত এনেকুৱা 10খন JCBৰ এনেধৰণৰ উচ্ছেদ চলা পৰিলক্ষিত হৈছে বিশাল আৰক্ষী বাহিনী CRPF লৈ পেলাই এনেধৰণৰ উচ্ছেদ অভিযান চলাই আছে কোনো যেন যে অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে সম্পূৰ্ণভাৱে সষ্টম হৈ আছে গোৱালপাৰা আৰক্ষী প্ৰশাসন হয় এইটো এণ্টি এনক্ৰোচমেণ্ট ড্ৰাইভ আজিলৈকে আমি 3 দিনৰ ভিতৰত কমপ্লিট কৰিম প্লেন হিচাপে আমাৰ মোৰ দেন 250 ইনহেবিটেণ্ট ভিলেজ পপুলেশ্যন আছে আৰু প্ৰায় 1000 ওপৰৰ মানুহ আছে এতিয়া 3 ভাগে কৰা আমি হাজুবা হাতীমুৰা এইফালে গৌৰনগৰৰ পৰা কৰিছোঁ আপুনি নিজে চাইছে অলৰেডি এজ পাৰ প্ৰচেছ অফ লা 3টা নটিচ দিয়া হৈছে মানুহ গম পাইছে কি ইলিগেলি এনক্ৰোচ কৰা হৈছে সেইকাৰণত নিজে মানে মানুহ ভেকেট কৰা হৈছে তথাপি আমি JCB আনিছোঁ ফৰ্চ আমাৰ সাফিচিয়েণ্ট ফৰ্চ আছে বাহিৰৰ পৰা আছে আমাৰ নিজৰ CRPF আৰু ডিষ্ট্ৰিক্টৰ ফৰ্চ চব মিলাই দিছে এতিয়ালৈকে পিছফুলি চলি আছে এইটো অভিযান ধৰি চলিব ছাৰ 3 দিন মষ্টলি হৈ যাব তাৰ ভিতৰতে হৈ যাব তো আমি কমপ্লিট কৰি দিম কমপ্লিট এৰিয়া ফ্ৰী হৈ যাব ৰিজাৰ্ভ ফৰেষ্ট এইটো আমাৰ নলবাৰী RF বুলি কয় এইটো বহুত ইম্পৰ্টেণ্ট এলিফেণ্ট হেবিটেট এৰিয়া আছে এণ্ড বহুত পুৰণা ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া ইয়াতে মানে আমাৰ এনক্ৰোচমেণ্ট আছিলে মানে প্ৰায় এৰাউণ্ড 264 ফেমিলি ইয়াত আছিলে মোৰ দেন 1000 পিপল এইটো কাৰণে আমাৰ এভিকশ্যন প্লেন এটা হৈছিলে আজি আৰম্ভ হৈছে মষ্ট প্ৰব্লি এনাদাৰ অৰ একদিন যাব মানে আপোনাৰ নটিচ দিয়াৰ পিছত লগভগ 30% মানুহে নিজে মানে ওলাই গৈছে এণ্ড আৰু বাকী আপুনি চাব পাৰে 3টা জেগাৰ পৰা আমাৰ এভিকশ্যন অপাৰেশ্যন চলি আছে এতিয়া 3 টিম বনাই 3 আলগ জেগাৰ পৰা চলি আছে চ' আজি ইভিনিং আমি গম পাম কিমান এতিয়ালৈকে এভিকশ্যন কমপ্লিট আমি প্ৰগ্ৰেছ হৈছে তাৰ হিচাপে আমি আকৌ মানে এটা কালি আকৌ এটা আৰম্ভ হ'ব কমপ্লিট কৰিবৰ কাৰণে যদি লাগিব আৰু এটা দিন 8th আছে আমাৰ ট্ৰাই কৰি আছোঁ আজি আৰু কালিৰ ভিতৰত এইটো কমপ্লিট এভিকশ্যন কৰিবৰ কাৰণে এইটো আমাৰ গোটেই RFটো 166 হেক্টৰ আছে আমাৰ এনক্ৰোচমেণ্টটো লগভগ 40-50 হেক্টৰ আছিলে ইনক্লুডিং কিছুমান ইলিগেল প্লানটেশ্যন এইবিলাকো লৈ চ' এইবিলাক মানে গোটেই আমি ফ্ৰী কৰিম চ' এইটো আমাৰ এলিফেণ্ট হেবিটেট কাৰণে এটা এটা ভাল এটা খবৰ হ'ব আমাৰ একচুৱেলি গোৱালপাৰাটো আমাৰ কাণ্ট্ৰিতে মেন এলিফেণ্ট আৰু হিউমেন কনফ্লিক্টৰ নম্বৰ 1 আছে এইটো কাৰণেতো মানে এইটো কি কাৰণে মানে আমাৰ যে এলিফেণ্ট কাৰণে যে হেবিটেট এটলিষ্ট ৰিজাৰ্ভ ফৰেষ্ট বাকী এৰিয়াতো আছে মানে ৰিজাৰ্ভ ফৰেষ্ট যে এলিফেণ্ট কাৰণে বচা আছে এইবিলাক অলপ বহুতখিনি এনক্ৰোচমেণ্ট হৈ আছে এইটো কাৰণে আমাৰ হাইকোৰ্টো এটা নিৰ্দেশ দিয়া হৈছিলে এটলিষ্ট যে ৰিজাৰ্ভ ফৰেষ্ট আছে এইবিলাক বিলকুল বচাব লাগে ইয়াত মানে ৰিভাইভ কৰিব লাগে তো ৰিভাইভ কৰিবৰ কাৰণে প্ৰথম প্লেনটো এভিকশ্যন হোৱাৰ প্লেচতো আমি প্লানটেশ্যন এইবিলাক লওঁ মানে যে তাকে মানে এলিফেণ্টৰ কাৰণে অলপ ভাল হয় চ' এইটো কাৰণে আমাৰ এই দিছ ইজ দ্য ষ্টেপ টুৱৰ্ডছ দেট আমাৰ হাইকোৰ্টৰ ডাইৰেকশ্যন যি আছিলে আমাৰ গভৰ্ণমেণ্টৰ যে ডাইৰেকশ্যন আছিলে এইটো দিছ ইজ দ্য ফাৰ্ষ্ট ষ্টেপ টুৱৰ্ডছ দ্য ফাৰ্ষ্ট ষ্টেপ টুৱৰ্ডছ দেট ষ্টাৰ্টিং ষ্টাৰ্টিং
আৰু মানে আৰু আছে মানে ইমান ৰাংজলিটো আমি প্লেন কৰিছোঁ কিছুমান এইটো ফাৰ্ষ্ট ইয়াত আৰম্ভ হৈছে লাহে লাহেকে উই আৰ ট্ৰাই টু ইম্প্ৰুভ দ্য হেবিটেট ফৰেষ্ট এৰিয়া চ' দেট আমি মানে হিউমেন এলিফেণ্ট কনফ্লিক্টটো মানে লাহে লাহে কমাব পাৰোঁ।